অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীয়ে কৈছিল পথাৰ আমাৰ বজাৰ আমাৰ হয় সেয়া যেন কাৰ্যত কৰি দেখুৱাইছে এজন যুৱকে আৰু আমি পোনতে সেই যুৱকজনৰ লগত কথা পতাৰ পূৰ্বেই আমি দেখুৱাইছোঁ পৰিৱেশ কেৱল সেউজীয়া আৰু সেউজীয়া আমি উপস্থিত আছোঁ তেজপুৰৰ বিহংগুৰি মৌজাৰ পিঠা খুৱাই জাকৰা চুবুৰী গাঁৱৰ পথাৰত আৰু বড়ো ধানৰ খেতিয়ে এতিয়া এনেদৰে জীপাল হৈ উঠিছে পথাৰ কৰ্মশ সেউজীয়া হৈ উঠিছে আৰু কিছুদিনৰ পিছতেই সোণালী বৰণ ধৰিব আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু কেমেৰা সহযোগী দেখুৱাইছোঁ চাওক কি কেনেধৰণে সজাল হৈ উঠিছে এতিয়া পথাৰ বড়ো ধানৰ খেতিৰে স্বাৱলম্বিতাৰ বাট দেখুৱাইছে মোহন দৈমাৰী নামৰ এজন যুৱকে তেওঁ পঁয়ত্ৰিছ বিঘা মাটিত বড়ো ধানৰ খেতি কৰিছে মই মোহন দৈমাৰীৰ কাষলৈকে আহিব বিচাৰিছোঁ দেখা গৈছে নতুন প্ৰজন্মৰ কৃষি কৰ্মৰ প্ৰতি অনিয়া কিন্তু দেখিছোঁ তোমাক আগবাঢ়ি আহিছা কিমান বিঘা কৰিছা মই এনে পঁয়ত্ৰিছ বিঘা কৰিছোঁ ওপৰতা গোবৰ জৈৱিকাৰ ব্যৱহাৰ গোবৰ আৰু ডি এ পি অলপমান দিছোঁ নিদিয়া নহয় গোবৰ বেছিকৈ দিছোঁ আৰু তাৰ লগতে ডি এ পি মিলাই পেলাই একেলগে মানে ইউজ কৰিছোঁ নহ'লেতো ইমান পইচা ক'ত পাব ইমান পইচাটো নাই আমাৰ আমি তোৰ নিজৰ গাঁঠিৰ ধৰণৰে কৰিছোঁ খেতিটো তো তেনেকুৱাই কৰিছোঁ আৰু যিমানখিনি হৈছে ইয়াৰ উপৰি কি ধানৰ খেতি কৰিছে মই এনে শালি ধান কৰোঁ যোৱাবাৰটো বেয়াই হ'লে আপোনালোকে গমেই পাইছে চাগে ক'ৰবাত ক'ৰবাত নিউজত দেখুৱাইছেও পোকে খাইছে কিবা কৰিছে তো যোৱাবাৰ তেনেকৈ হ'ল ইমান লাভদায়ক নহ'লেও যথেষ্ট ক্ষতি হ'ল বছৰটোৰ নিজৰ ধান মুঠি খাবলৈ হোৱাৰ উপৰিও বজাৰত বিক্ৰী কৰিব পাৰা অ বজাৰত বিক্ৰী কৰিব পাৰোঁ এনে এফ চি আইত দিওঁ ধানটো অলপ অলপ চলপ চি আইত দিওঁ কৃষি বিভাগে কিবা সহায় সহযোগিতা কৰিছে এতিয়া মই এইটো খেতিৰ লগত একো সহায় সহযোগিতা কৰা নাই নিজাব নিজাব হয় হয় নিজাববীয়াকৈ দুটেলি আৰু লগতে মোৰ আমাৰ বৰ্তা বৰ্তা এজন আছে বৰ্তাহঁতক ঘৰৰ পৰা সম্পূৰ্ণ সহায় সহযোগ পাইছোঁ মই এই খেতিটো উৎসাহ পাইছোঁ কথা বতৰাৰ পৰা একে সম্পূৰ্ণ সম্পূৰ্ণ পাইছোঁ হয় নিশ্চিতভাৱে আৰু যিহেতু গাঁওখনৰ বৰ্ষীয়ান কৃষক আছে মই তেখেতৰ পৰাও এই সম্পৰ্কে জানিব বিচাৰিম কিন্তু পৰিৱেশ দেখুৱাইছোঁ এতিয়া এনেদৰে এতিয়া জীপা হৈ পৰিছে কৰ্মশেষ সেউজীয়া হৈ উঠিছে পথাৰ কি ক'ব নতুন প্ৰজন্মৰ কৃষি কৰ্মৰ প্ৰতি যিটো উৎসাহ দেখিছোঁ ভাল লাগিছে আৰু আপুনি আগবঢ়াই দিছে এই ক্ষেত্ৰত হয় বগাই আহিল মোৰ ধৰিলে আহি ক'লে মই অলপ সেইটো মৰাধান হয় আপুনি মাটি অলপ দিয়ক মই বোলো ওৰাই অহা মাটি আছেই মোৰ চব যোগাৰত কৰিলেই হ'লেও কয় সেইমতে তাক সাৰ দিলোঁ আহি তেনেকুৱা মতে সি কৰিলে বাৰু এতিয়া কৰিলে ধান কেনেকুৱা ভাল কেনেকুৱা হৈছে নিশ্চয় নিশ্চয় ভাল হৈছে ধান হয় স্বাভাৱিকতে যি সময়ত একাংশ যুৱক যুৱতী কৃষি কৰ্মৰ প্ৰতি অনীহা বা বহিঃ ৰাইজত কৰ্মৰ সন্ধানত ঢাপনি মেলে তাৰ সেই সময়তে কিন্তু মোহন দৈমাৰী এক উদাহৰণ হিচাপে বিবেচিত হৈছে আৰু কেমেৰা সহজে দেখুৱাইছে পঁয়ত্ৰিছ বিঘা ভূমিত এতিয়া বড়ো ধান কৰিছে আৰু কিছুদিনৰ পিছতে সোণালী হৈ উঠিব আৰু সেয়া কাটিব পৰা যাব কিন্তু এই মুহূৰ্তত আমি যিহেতু এই পিঠা খোৱা জাকৰা চুবুৰী এই পথাৰত উপস্থিত আছোঁ আৰু আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ আৰু এনেদৰেই কৰ্মমুখীৰ যি বিপ্লৱৰ সূচনা কৰিছে মোহন দৈমাৰীয়ে এয়া কিন্তু সঁচা অৰ্থত এক ইতিবাচক ইংগিত বহন কৰিছে সমাজখনৰ বাবে